পৰৱৰ্তী খবৰ অৱশেষত আৰক্ষীৰ জালত পৰিল ৰাষ্ট্ৰদ্ৰোহীৰ শ্বাৰ্জিল ইমাম কেইবাখনো ৰাজ্যৰ আৰক্ষীৰ যুটীয়া অভিযানত বিহাৰৰ জেহানবাদৰ পৰা গ্ৰেপ্তাৰ কৰা হয় শ্বাৰ্জিলক শ্বাহিদবাগত অসমক ভাৰতৰ পৰা বিচ্ছিন্ন কৰাৰ হুংকাৰ দি চাৰিদিন ধৰি আত্মগোপন কৰি আছিল জে এন ইউৰ প্ৰাক্তন ছাত্ৰ শ্বাৰ্জিলে অসমক ভাৰতবৰ্ষৰ পৰা বিভক্ত কৰাৰ ষড়যন্ত্ৰ ৰচা শ্বাৰ্জিল ইমাম চূড়ান্ত বিতর্কিত ভাষণে সমগ্র দেশ কপাবলৈ খোজা শ্বাৰ্জিল ইমাম মহাবিতৰ্কৰ কেন্দ্ৰবিন্দু এইগৰাকী শ্বাৰ্জিল ইমামক বিচাৰি ইমান দিনে চলি আছিল আৰক্ষীৰ অভিযান সোমবাৰে সন্ধিয়াও বিহাৰৰ জেহানবাদৰ শ্বাৰ্জিল ইমামৰ পৈতৃক সম্পত্তিত চলিছিল পাঁচ ৰাজ্যৰ আৰক্ষীৰ অভিযান অভিযানত ধৰা পৰিছিল ইমামৰ দুগৰাকী ভাতৃ ভাতৃৰ ওপৰত জেৰা চলাই আৰক্ষীয়ে লাভ কৰিলে শ্বাৰ্জিল ইমামে আত্মগোপন কৰি থকা স্থানৰ সবিশেষ তথ্য আৰু মঙলবাৰে শ্বাৰ্জিল ইমামক বিহাৰৰ জেহানবাদৰ এক গোপন স্থানৰ পৰা গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে চাৰিদিন ধৰি এইগৰাকী ৰাষ্ট্ৰদ্ৰোহীৰ সন্ধানত জোৰদাৰ অভিযান চলিছিল ভাৰতবৰ্ষৰ পাঁচখন ৰাজ্যৰ সমান্তৰালকৈ অসম আৰু অৰুণাচলতো এইগৰাকী শ্বাৰ্জিল ইমামৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছিল দিল্লী বিহাৰ উত্তৰ প্ৰদেশ আৰক্ষীৰ লগতে অসম আৰু অৰুণাচল আৰক্ষীয়ে চলাইছিল ইমামৰ সন্ধান অৱশেষত এইগৰাকী ৰাষ্ট্ৰদ্ৰোহী শ্বাৰ্জিল ইমাম আৰক্ষীৰ জালত পৰাৰ পাছতেই সকলোৱে স্বস্তিৰ নিশ্বাস এৰিছে দাবী উঠিছে কঠোৰৰ পৰা কঠোৰতম শাস্তিৰ জোৰদাৰ গতিত জেৰা চলি আছে ইমামৰ ওপৰত হয়তো জেৰাৰ বাবে এইগৰাকী শ্বাৰ্জিল ইমামক অসমলৈ অনাৰ সম্ভাৱনা আছে ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট